ৰাজ্যখন দিনে দিনে ঋণৰ বুজাত কুঙা হৈ আহিছে চৰকাৰ দেউলীয়া হ'বলৈ যে গৈ আছে উপলব্ধি কৰিব পাৰিছে তেইছ লাখ চৌবিশ লাখ নিবনুৱা বাৰশ পঞ্চাশ টকা পাবৰ কাৰণে এখন চৰকাৰৰ মুখলৈ যদি চাই থাকিব লগা হয় তেতিয়াহ'লে সেইখন ৰাজ্যৰ কিবা অৰ্থনৈতিক উন্নয়ন হৈছে বুলি কোনোবাই কব পাৰিব নেকি এইবাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ বিৰুদ্ধে সৰব হৈ উঠিল আচুৰ নেতা উৎপল শৰ্মা অসম চৰকাৰখন আৰু দেউলীয়া হ'বলৈ বেছিদিন নাই এনেধৰণৰ আঁচনিবোৰ আনি থাকিলে অসমখন জানো উন্নতি পথে যাব বাৰশ পঞ্চাছ টকা পাবলৈ চৰকাৰখনৰ কাৰণে বাট চাই থাকিলে সেইখন ৰাজ্য জানো উন্নতি পথে যাব আৰু বহুতো ছোৱালীয়ে ভালদৰে ৰিজাল্ট কৰি যে স্কুটি পাইছে সেই স্কুটি পোৱা ছোৱালীসকলকো আঁচনি পোৱাসকলকো উৎপল শৰ্মাই কি ক'লে আপোনালোকে এই গোটেই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ পাব

আৰু একেখিনি সময়তে অসমৰ বিশ্ববিদ্যালয় কেইখনে প্ৰতি বছৰে এক লাখকৈ নতুন গ্ৰেজুৱেট সৃষ্টি কৰি আছে এতিয়া তেওঁলোকে সকলোতে হিতাধিকাৰীক আঁচনি ভগাই আছে হিতাধিকাৰীক সামগ্ৰী দি আছে কোনো কাম নকৰাকৈ পইচা এই গোটেই কথাটোৱেই ক্ষতিকাৰক এতিয়া তেওঁলোকে খুব ডাঙৰ ডাঙৰকৈ বেনাৰ পোষ্টাৰ মাৰে হৰ্ডিং মাৰে বিজ্ঞাপন দিয়ে যে এইবাৰ ইমান লাখ পৰিয়ালক আমি অমুক আঁচনিৰ অধীনত সাঙুৰি ল'লোঁ মানুহক পইচা দিয়াত আমি বেয়া পোৱা নাই কিন্তু ৰাজ্য এখনৰ লাখ লাখ জনসাধাৰণ মাহে বাৰশ পঞ্চাশ টকা পাবৰ কাৰণে এখন চৰকাৰৰ মুখলৈ যদি চাই থাকিব লগা হয় তেতিয়াহ'লে সেইখন ৰাজ্যৰ কিবা অৰ্থনৈতিক উন্নয়ন হৈছে বুলি কোনোবাই ক'ব পাৰিব নেকি বাৰশ পঞ্চাশ টকা কিয় বাৰ হাজাৰ পাঁচশ টকা দিয়ক কিন্তু তাৰ বিনিময়ত এটা কাম দিয়ক আৰু কামৰ বিনিময়ত পইচা দিয়ক এতিয়া বিনামূলীয়াকৈ স্কুটি পোৱা যুৱতীগৰাকীয়ে ঘৰত যেতিয়া স্কুটিৰ তেল ভৰাব বিচাৰিব তেতিয়া মাকে অৰুণোদয়ৰ আঁচনিৰ সৈতে ঘৰ চলাই থকা বিধৱা মাতৃগৰাকীয়ে এশ টকা লিটাৰ পেট্ৰল ভৰাই দিব স্কুটীখনত নে ডেৰশ টকা লিটাৰ মিঠাতেল কিনি আনি ভৰাই দিব নিজৰ ঘৰৰ চৌকা জ্বলাব সেই কথাটো উপলব্ধি কিন্তু সকলোকে লাগিব বিনামূলীয়া কোনো আঁচনিয়ে ৰাজ্যৰ অৰ্থনৈতিক পৰিকাঠামো শক্তিশালী কৰিব নোৱাৰে আমাৰ ছাত্ৰীসকলে স্কুটি পাইছে ভাল কথা হৈছে আমাৰ মহিলাসকলে অৰুণোদয়ৰ আঁচনি পাইছে ভাল কথা হৈছে কিন্তু অৰুণোদয়ৰ আঁচনি দিওঁতে আপোনালোকে এটা এটা কাম হাতত দিয়াৰ ব্যৱস্থা কৰক সংস্থাপনৰ ব্যৱস্থা কৰক হিতাধিকাৰীৰ বৈতৰণী পাৰ হ'ব পাৰিব কিন্তু ৰাজ্যখন দিনে দিনে ঋণৰ বুজাত কুঙা হৈ আহিছে এতিয়া কেতিয়াও আকৌ চৰকাৰে এতিয়া মহাবিদ্যালয়সমূহৰ বিশ্ববিদ্যালয়সমূহৰ অৱস্থা চাব ফি ৱেভাৰ স্কীম দিছে ভাল কথা হৈছে কিন্তু ফি ৱেভাৰ স্কীমৰ বিনিময়ত ৰাজকোষৰ পৰা যিখিনি পইচা মহাবিদ্যালয়সমূহে বিশ্ববিদ্যালয়সমূহে সময়ত পাব লাগে সেইখিনি পায় নে নাপায় নাপায় বহু মহাবিদ্যালয় বহু বিশ্ববিদ্যালয়ৰ এতিয়া এনেকুৱা অৱস্থা যে মহাবিদ্যালয়ৰ সপ্তাহটো পাতিবলৈ বিশ্ববিদ্যালয় সপ্তাহটো পাতিবলৈ সৰস্বতী পূজা পাতিবলৈ নৱাগত আদৰণি সভা পাতিবলৈ পুঁজিৰ অভাৱ হয় কাৰণ সময়মতে চৰকাৰে দিব লগা পুঁজিখিনি ঘূৰাই নিদিয়ে কেৱল চমক সৃষ্টি কৰিবলৈ কেৱল হিতাধিকাৰীৰ সৃষ্টি কৰিবলৈ কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হবলৈ যদি এই ধৰণে ৰাজ্যখনক ঋণৰ বুজাত পুত নিয়াই থাকে তেতিয়াহ'লে অসমৰ অৰ্থনৈতিক অৱস্থা ভয়াৱহভাৱে বিকল হৈ যাব আৰু চৰকাৰক আমি আহ্বান জনাইছো কামৰ বিনিময়ত ধন দিয়ক সংস্থাপন দিয়াৰ দীৰ্ঘম্যাদী পৰিকল্পনা লওক কেৱল নিৰ্বাচন জিকাৰ আঁচনিৰে সৈতে ৰাজ্যখনক ঋণৰ বুজাত পুত নিনিয়াব চাওক অসম চৰকাৰখন দেউলীয়া হ'বলৈ যে গৈ আছে সেই কথাটো সকলোৱে উপলব্ধি কৰিব পাৰিছে কাৰণ কেৱল হিতাধিকাৰীৰ সৃষ্টি কৰিবৰ কাৰণে চমক লগা কেতবোৰ আঁচনি দি থাকিলে ৰাজ্য এখনৰ অৰ্থনৈতিক উন্নয়ন কোনো কাৰণত হ'ব নোৱাৰে সেই কথাটো আমি সকলোৱে উপলব্ধি কৰা উচিত এই চৰকাৰখনে তেইছ লাখ চৌবিশ লাখ নিবনুৱাক সংস্থাপনৰ কথাকো এই চৰকাৰ গঠন কৰিছিলে আৰু চৰকাৰ গঠন হোৱাৰ পিছত গণি গণি এক লাখ চাকৰি দিম বুলি যোৱা তিনি বছৰ ধৰি কৈ আছে আৰু একেখিনি সময়তে অসমৰ বিশ্ববিদ্যালয় কেইখনে প্ৰতি বছৰে এক লাখকৈ নতুন গ্ৰেজুৱেট সৃষ্টি কৰি আছে এতিয়া তেওঁলোকে সকলোতে হিতাধিকাৰীক আঁচনি ভগাই আছে হিতাধিকাৰীক সামগ্ৰী দি আছে কোনো কাম নকৰাকৈ পইচা এই গোটেই কথাটোৱেই ক্ষতিকাৰক এতিয়া তেওঁলোকে খুব ডাঙৰ ডাঙৰকৈ বেনাৰ পোষ্টাৰ মাৰে হৰ্ডিং মাৰে বিজ্ঞাপন দিয়ে যে এইবাৰ ইমান লাখ পৰিয়ালক আমি অমুক আঁচনিৰ অধীনত সাঙুৰি ললোঁ মানুহক পইচা দিয়াত আমি বেয়া পোৱা নাই কিন্তু ৰাজ্য এখনৰ লাখ লাখ জনসাধাৰণ মাহে বাৰশ পঞ্চাশ টকা পাবৰ কাৰণে এখন চৰকাৰৰ মুখলৈ যদি চাই থাকিব লগা হয় তেতিয়াহ'লে সেইখন ৰাজ্যৰ কিবা অৰ্থনৈতিক উন্নয়ন হৈছে বুলি কোনোবাই কব পাৰিব নেকি বাৰশ পঞ্চাশ টকা কিয় বাৰ হাজাৰ পাঁচশ টকা দিয়ক কিন্তু তাৰ বিনিময়ত এটা কাম দিয়ক আৰু কামৰ বিনিময়ত পইচা দিয়ক এতিয়া বিনামূলীয়াকৈ স্কুটি পোৱা যুৱতীগৰাকীয়ে ঘৰত যেতিয়া স্কুটিৰ তেল ভৰাব বিচাৰিব তেতিয়া মাকে অৰুণোদয়ৰ আঁচনিৰে সৈতে ঘৰ চলাই থকা বিধৱা মাতৃগৰাকীয়ে এশ টকা লিটাৰ পেট্ৰল ভৰাই দিব স্কুটিখনত নে ডেৰশ টকা লিটাৰ মিঠাতেল কিনি আনি ভৰাই দিব নিজৰ ঘৰৰ চৌকা জ্বলাব সেই কথাটো উপলব্ধি কিন্তু সকলোকে লাগিব বিনামূলীয়া কোনো আঁচনিয়ে ৰাজ্যৰ অৰ্থনৈতিক পৰিকাঠামো শক্তিশালী কৰিব নোৱাৰে আমাৰ ছাত্ৰীসকলে স্কুটি পাইছে ভাল কথা হৈছে আমাৰ মহিলাসকলে অৰুণোদয়ৰ আঁচনি পাইছে ভাল কথা হৈছে কিন্তু অৰুণোদয়ৰ আঁচনি দিওঁতে আপোনালোকে এটা এটা কাম হাতত দিয়াৰ ব্যৱস্থা কৰক সংস্থাপনৰ ব্যৱস্থা কৰক হিতাধিকাৰীৰ সৃষ্টি কৰি কৰি আপোনালোকে কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হ'ব পাৰিব কিন্তু ৰাজ্যখন দিনে দিনে ঋণৰ বোজাত কোঙা হৈ আহিছে এতিয়া বাতৰি প্ৰকাশ পাইছে যে মধ্যাহ্ন ভোজনৰ ৰাহি হোৱা ধনৰ টকাকেইটাও আকৌ চৰকাৰে ঘূৰাই বিচাৰিছে এতিয়া মহাবিদ্যালয়সমূহৰ বিশ্ববিদ্যালয়সমূহৰ অৱস্থা চাব ফিউৱেভাৰ স্কীম দিছে ভাল কথা হৈছে কিন্তু ফি ৱেভাৰ স্কীমৰ বিনিময়ত ৰাজকোষৰ পৰা যিখিনি পইচা মহাবিদ্যালয়সমূহে বিশ্ববিদ্যালয়সমূহে সময়ত পাব লাগে সেইখিনি পায় নে নাপায় নাপায় বহু মহাবিদ্যালয় বহু বিশ্ববিদ্যালয় এতিয়া এনেকুৱা অৱস্থা যে মহাবিদ্যালয় সপ্তাহটো পাতিবলৈ বিশ্ববিদ্যালয় সপ্তাহটো পাতিবলৈ সৰস্বতী পূজা পাতিবলৈ নৱাগত আদৰণি সভা পাতিবলৈ পুঁজিৰ অভাৱ হয় কাৰণ সময়মতে চৰকাৰে দিব লগা পুঁজিখিনি ঘূৰাই নিদিয়ে কেৱল চমুক সৃষ্টি কৰিবলৈ কেৱল হিতাধিকাৰীৰ সৃষ্টি কৰিবলৈ কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হবলৈ যদি এই ধৰণে ৰাজ্যখনক ঋণৰ বুজাত পুতনিয়াই থাকে তেতিয়াহ'লে অসমৰ অৰ্থনৈতিক অৱস্থা ভয়াৱহভাৱে বিকল হৈ যাব আৰু চৰকাৰক আমি আহ্বান জনাইছো কামৰ বিনিময়ত ধন দিয়ক সংস্থাপন দিয়াৰ দীৰ্ঘম্যাদী পৰিকল্পনা লওক কেৱল নিৰ্বাচন জিকাৰ আঁচনিৰে সৈতে ৰাজ্যখনক ঋণৰ বুজাত কোট নিনিয়াব